নমস্কাৰ, বিউটিছ কিটচেন চেনেলটোলৈ আপোনালোক সকলোকে মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে আৰু কুশলে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ একেবাৰে চিম্পুলকৈ বনোৱা পোলাওৰ এটা ৰেচিপি। বহুত বেছি চিম্পুল হয়। আপোনালোকে যদি ইচ্ছা কৰে ঘৰত পোলাও খাবলৈ মন কৰে, তেনেহ'লে অতি কম সময়ৰ ভিতৰতে আৰু অতি কম সামগ্ৰীৰ ভিতৰতে আপোনালোকে বহুত জলদি জলদি এই পোলাওবিধ বনাব পাৰিব আৰু খাবলৈও ভাল হয়। এই পোলাওবিধ হ'ল মিঠা পোলাও, কাৰণ মই ইয়াত চেনি ব্যৱহাৰ কৰিম আৰু সঁচাকৈ খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। আহকচোন তেনেহ'লে আজি ৰেচিপিটো আমি আৰম্ভ কৰোঁ। পোলাও বনাবলৈ মোক লাগিব এটা সৰু চাইজৰ পিঁয়াজ, একেবাৰে সৰু নহয়, একেবাৰে ডাঙৰো নহয়, যিটো মই এনেদৰে দীঘল কৰি তাৰপিছত টুকুৰা টুকুৰ কৰি এনেদৰে কাটি লৈছোঁ। তাৰপিছতে মোক লাগিব দুখিলা তেজপাত আৰু লাগিব আদা 1 ইঞ্চি, যিটো মই এনেদৰে থেতালি ল'লোঁ, আৰু গৰম মছলা লৈছোঁ ডালচেনি, লং, ইলাচি আৰু এয়াই। আৰু এইখিনি মই মানে ইলাচি গুটিখিনি গুড়ি কৰি ল'লোঁ আৰু লৈছোঁ এয়া এটা কুকাৰ, যিহেতু মই পোলাওখিনি বনাম কুকাৰত। আৰু ইয়াত দিলোঁ মই ৰিফাইণ্ড তেল, কিমান কিমান দিছোঁ সেয়া মই আপোনালোকক স্ক্ৰীণত দি দিম। এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত দি দিম ডালচেনি, লং আৰু পিঁয়াজখিনিও, আৰু এইখিনি ভালদৰে মই এতিয়া ভাজিব লাগিব। লগতে তেজপাত দি দিলোঁ আৰু আদা, লগতে ইলাচিও দি দিলোঁ। আৰু এইখিনি মই এতিয়া ৰঙচুৱা হোৱালৈকে লৰাই থাকিম। এটা কথা মন কৰিব, পোলাও বনালে কেতিয়াও নহৰু নিদিয়ে। নহৰু যদি পোলাওত দি দিয়ে তেতিয়া খাবলৈ নহৰুৰ গোন্ধটো আহি থাকিব আৰু আপোনালোকে খাই অকণমানো ভাল নাপাব। পোলাওত নহৰু নিদিয়ে। এতিয়া মই এইখিনি ভালদৰে লৰাই থাকিম যেতিয়ালৈকে এটা ধুনীয়া স্মেল নাহে আৰু ৰঙা হৈ নাযায়, এটা ধুনীয়া কালাৰ। এতিয়া মই ইয়াত দিলোঁ চেনি, কাৰণ মই বনাইছোঁ মিঠা পোলাও। আৰু চেনি দিলে পোলাও টেষ্টটো ভাল হয়, সেইকাৰণে চেনি দিলোঁ। ইয়াত মই চেনি দিলোঁ 2 চামুচ, এনেকুৱা ডাঙৰ চামুচ এখনেৰে 1 চামুচ আৰু সৰু চামুচ এখনেৰে 1 চামুচ। এতিয়া দেখিছেনে এইখিনি লাহে লাহে ৰঙা হৈ আহিছে। ৰঙা হৈ যোৱাৰ পিছত মই ইয়াত দি দিলোঁ চাউল, আৰু মই এয়া লৈছোঁ জহা চাউল। জহা চাউলখিনি মই ভালদৰে ধুই 1/2 ঘণ্টা পানীত তিয়াই ৰাখিছিলোঁ, আৰু তিয়াই ৰখাৰ পিছত ভালদৰে টুকি লৈ এতিয়া পোলাও বনাবলৈ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে জহা চাউলৰ সলনি বাচমতি চাউলো ব্যৱহাৰ কৰিব পাৰিব। মই জহা চাউল লৈছোঁ কাৰণ মই জহা চাউল ভাল পাওঁ আৰু ইয়াৰ পৰা বহুত এটা ধুনীয়া গোন্ধ আহে। এতিয়া এই চাউলখিনি ভালদৰে ভাজি থাকিব লাগিব আৰু কণ্টিনিউ লৰাই থাকিব হেতাখন, নহ'লে তলত লাগি যাব আৰু লাগি গ'লে ৰঙা ৰঙা হৈ যাব, খাই ভাল নাপাব। সেইকাৰণে কণ্টিনিউ এনেদৰে লৰাই থাকক। এনেদৰে লৰাই লৰাই ভাজি ভাজি চাউলখিনি অকণমান ৰঙা ৰঙা কৰিব লাগিব, মানে ইমানো বেছি ৰঙা নহয় আৰু, ভালদৰে অলপ ভাজিব লাগিব চাউলখিনি। যেতিয়া ভাজি হ'ব তেতিয়াহে আমি পানী দি কুকাৰটো বন্ধ কৰিম। ভিডিঅ'টো চাই থাকক। দেখিছেনে লাহে লাহে চাউলখিনি অকণমান অকণমান সিজিছে, 20-30% ইয়াতে সিজি গৈছে যিহেতু এনেদৰে লাগি লাগি আহিছে। আপুনি নিজে লৰাই থাকোঁতে গম পাই যাব যে কিমান ধৰণে সিজিছে। ৰুই নিদিব, এনেদৰে লৰাই থাকিব আৰু জুইটো মিডিয়াম কৰি ৰাখিব, হাই কৰি নিদিব, নহ'লে চাউল জ্বলি যাব। এনেদৰে লৰাই লৰাই ভাজি থাকক। এনেদৰে 10-15 মিনিট ভাজিব লাগিব আৰু তাৰপিছতে আমি ইয়াত দিম পানী। চাউলখিনি মই প্ৰায় 15 মিনিটমান ভাজিলোঁ আৰু চাওকচোন এনেদৰে হেতাখন কৰি দিলে এনেদৰে লাগি লাগি ধৰিব, মানে মোৰ চাউল ভজা প্ৰায় হৈ গ'ল। এতিয়া মই ইয়াত দিলোঁ 1 চামুচ ঘি, আৰু ঘি দিলে যিহেতু পোলাও গোন্ধটো ভাল হ'ব সেইকাৰণে মই ইয়াত ঘিউ দিছোঁ। আৰু আপোনালোকে যদি ইচ্ছা কৰে পোলাওত গাজৰো ব্যৱহাৰ কৰিব পাৰিব, গাজৰ, মটৰ, কিন্তু
মই একেবাৰে সাধাৰণভাৱে বনাইছোঁ, সেইকাৰণে মই এইবোৰ একো ব্যৱহাৰ নাই কৰা। এতিয়া মই ইয়াত দিছোঁ পানী। পানী আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব, কাৰণ চাউলটো যদি পুৰণা হয় তেতিয়া পানী বেছি লাগিব, নতুন হ'লে পানী বেছি নালাগে। আৰু বাচমতি চাউল হ'লে সাধাৰণতে যদি তিয়াই থয় তেতিয়া অকল চাউলকেইটা ডুব যোৱাকৈ দিলেই হৈ যায়। এয়া মোৰ জহা চাউল অকণমান পুৰণা, সেইকাৰণে পানী মই অকণমান বেছিকৈ দিছোঁ। আৰু এতিয়া মই প্ৰেছাৰৰ মুখনিখন বন্ধ কৰি এটা চিটি আহিবলৈ দিম। চিটি অহাৰ পিছত যেতিয়া প্ৰেছাৰৰ হুইচেলটো যাব তেতিয়া মই খুলি দিম ঢাকনি। আৰু এয়া চাওকচোন, মোৰ পোলাও ৰেডি হৈ গ'ল। একেবাৰে চিম্পুলকৈ বনাইছোঁ আৰু খাবলৈও সঁচাকৈ টেষ্টি হয়। যিহেতু মই মিঠা পোলাও বনাইছোঁ সেইকাৰণে মই কোনো ধৰণৰ পাচলি ব্যৱহাৰ নাই কৰা। আপোনালোকক মই এনেদৰে কাঁহী এখনত উলিয়াই দেখাইছোঁ। সঁচাকৈ বহুত ভাল হৈছে খাবলৈ, নিশ্চয় এবাৰ ঘৰত বনাই চাব। আজি আমাৰ ঘৰত মাংস আছিলে সেইকাৰণে মই মাংসৰ লগত খাবলৈ বুলি পোলাও বনালোঁ। চাওকচোন, মই এনেদৰে কাঁহীখনত সজাই দেখুৱাইছোঁ মাংস পোলাও। আৰু যে বিজলিকীয়া আচাৰ বনাইছিলোঁ মই, আপোনালোকক ভিডিঅ' এটা দেখাইছিলোঁৱে, মই বাৰু লিংকটো দি দিম। সেই আচাৰো ইয়াত মই দি দিছোঁ, লগতে আম আচাৰ, আমৰ ভাৰ্ভা আচাৰ দেখিছেনে বাৰু, এয়া আচাৰ খাব পৰা হৈ গ'ল। লিংকটো মই ডেছক্ৰিপশ্যন বক্সত বা আই বাটনত দি দিম, আপোনালোকে চাই ল'ব পাৰিব। হম, গোটেইকেইটা বস্তু মই ঘৰতে বনোৱা, পোলাও, মাংস, জলকীয়া আচাৰ, আম আচাৰ, পিঁয়াজটো বাৰু কিনা। আৰু এনেদৰে কাঁহীখনত সজাই দি আপোনালোকক দেখুৱাই দিছোঁ মই। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো চাই ভাল পালে আৰু মোক নিশ্চয় কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল। আৰু ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰিব, সঁচাকৈ খাবলৈ বহুত ভাল হৈছিলে মিঠা পোলাও, এবাৰ নিশ্চয় ট্ৰাই কৰিব। আজিলৈ আহোঁ তেনেহ'লে, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰে যেন, যাতে আহিবলগীয়া ন'টিফিকেশ্যন আপুনি পোনপ্ৰথমে পায়। নমস্কাৰ।